বাৰু আজি ফুৰিব যাম দা বেকে এই লিপষ্টিকটো লৈ লওঁ সিহঁতে গোটেইখিনি সকলোবিলাকে লৈছে লিপষ্টিক আপুনি সিহঁতেও লৈছে অকণমান ফুৰি লওঁ সিহঁতে ভাল বুজাব লাগিব না নমেন তেতিয়াহে আমাক হেৰি কৰিব চাব বেগত ধৰালোঁ দে কিলিপটো মাৰি লওঁ অকণমান ফুৰিব যাম না ফুৰিব গ'লেতো অলপমান ষ্টাইল মাৰি যাবই লাগিব এই মজা আহিছে মই ফুৰিব যাম না আহিছে আইৰা চাব মুখা চাব বেয়া লাগা নাই ভালে লাগছে আপিতো নামনি কৰাৰ পৰা কেৱল পাত লৈ চব কাম কৰিব পাৰি না এই হ'ব এথোকা হৈছা নে ইফালে আৰু বেগখনো ল'বা আছো গেলি হ'ব না আগৰ দিনকেইটা কি ভাল আছে এলাই এতিয়া আগতে হাগিছৰ পৰা আছে সবেই ল'ব লগা হৈছে মই এতিয়া আকৌ ঘূৰাই নিজকে যাব লাগিব মাহে হাগিছটো লৈছো এই তেল তাৰিছে তেল মুখত ঘূৰাই পৰা তেলৰ পৰা বেবী ক্ৰীম চব ল'ব লাগিছে চলিয়ে নহয় না মানুহে কি কৰোঁ মই হৈছে দে তাৰাতো মানুহ ৰ ঘৰত ভাবিও বুজি নাপাওঁ আকৌ বস্তু বুজি নাপাওঁ চাবা সময় আহিব এই শুনিছে না আহোঁ দিয়ক আপোনাৰ আপুনি থাকিব তে ভালকৈ ঘৰত এই আমি আহিম দিয়ক দুদিন থাকি গুচি আহিম দিয়ক দিয়ক তে আহিলোঁ